Hi friends, আজি ভিডিওটি অকমান স্পেশাল হ'ব সেই সকল ব্যক্তিলৈ যিসকল ব্যক্তিয়ে বটা চৰাই বা কুৱেল বাৰ্ড নিজৰ ঘৰতে পালন কৰি পোহপালন কৰি নিজকে স্বাৱলম্বী কৰাৰ ইচ্ছা কৰি আছে গতিকে আজি এটা সুন্দৰ এটা টিপ সেইসকল ব্যক্তিলৈ মই লৈ আহিছো আৰু টিপটো হৈছে যে নিজৰ ঘৰতে আমি ইনকুবেটৰ ব্যৱহাৰ কৰি কেনেকে কুৱেল চৰাইৰ কণীৰ পৰা পোৱালি উলিয়াব পাৰোঁ কুইলচৰ ব্যৱসায় কৰাৰ কাৰণে দুটা উপায় আছে প্ৰথমটো হৈছে যে কোনোবা ডাঙৰ ফাৰ্মৰ পৰা খুব কম টকাত কুইল চৰাই বা বটা চৰাই সৰু সৰু যদি পোৱালি আমি আনিব পাৰোঁ আৰু তাক ডাঙৰ কৰি আমি তাৰ পৰা কণী বা তাক মাংস হিচাপে আমি বিক্ৰী কৰিব পাৰোঁ আৰু এটা উপায় আছে যে তেনেকুৱা কোনো ডাঙৰ ফাৰ্মৰ পৰা বা য'ত এভেইলেবল হয় তোৰ পৰা যদি আমি ফাৰ্টিলাইজড কণী আনিব পাৰোঁ কুইল চৰাইৰ কণী আনিব পাৰোঁ আৰু যদি উমনি দিয়াৰ ব্যৱস্থাটো কৰি ল'ব পাৰোঁ তেনেহ'লে আমাৰ ঘৰতে খুব কম দিনৰ ভিতৰতে মই জনামতে কুৱেল চৰাইৰ কণী 18 বা 20 দিনৰ ভিতৰতে পোৱালি ওলায় কণীৰ পৰা গতিকে এনেকুৱা পোৱালি যদি আমি কণীৰ পৰা নিজৰ ঘৰতে উলিয়াই ল'ব পাৰোঁ তেনেহ'লে আমাৰ সেই কিনাৰ খৰচটো আমাৰ ৰাহি হৈ যাব আৰু এনেকুৱা ক্ষেত্ৰত আমাক খুবেই প্ৰয়োজন হ'ব এটা ইনকুবেটৰৰ ইনকুবেটৰ কি এইটো হৈছে এটা ডাঙৰ এটা পাত্ৰ ডাঙৰ এটা মেচিন সাধাৰণতে বিভিন্ন বজাৰত পোৱা যায় ইনকুবেটৰ বুলিয়ে য'ত নেকি এনেকুৱা কুৱেল চৰাই বুলিয়েই নহয় বিভিন্ন লোকেল মুৰ্গী হওক বা তেনেকুৱা যিকোনো হাঁহৰ কণী হ'ব পাৰে গতিকে এনেকুৱা কণীবোৰৰ পৰা মাক অবিহনে অৰ্থাৎ মাকৰ প্ৰয়োজন নাই মেচিনটোৰ ভিতৰত কণীকেইটা সোমোৱাই দি তাৰ পৰা এটা নিৰ্দিষ্ট সময়ত পোৱালিবোৰ উলিয়াব পৰা যায় কিন্তু প্ৰশ্নটো আহিলে যে এই ইনকুবেটৰ আমি ক'ত পাম বা ইয়াৰ দামবোৰ কেনেকুৱা ধৰণৰ হ'ব মই যিখিনি ছাৰ্ভে কৰিছো এইখিনিত মই গম পাইছো যে এনেকুৱা যিবোৰ ফাৰ্ম যিবোৰ আছে কুৱেল চৰাইৰে হওক বা বেলেগ আন মুৰ্গীৰে হওক এনেকুৱা ফাৰ্মবোৰত যিবোৰ ইনকুবেটৰ ব্যৱহাৰ হয় কণী উমনি দি পোৱালি উলিয়াবৰ কাৰণে তেনেকুৱা একোটা ইনকুবেটৰৰ দাম 10-15 হাজাৰৰ পৰা বহুত হাজাৰ টকালৈ হয়তো লাখ টকালৈও আছে বহুত ডাঙৰ ডাঙৰ আছে কিন্তু ইমান টকা আমি সদ্যহতে প্ৰথমতে আমি ইনভেষ্টমেণ্ট কৰিবলৈ আমাৰ অকণমান দিগদাৰ হৈ যাব আৰু আজি এই ভিডিঅ'টো সেইকাৰণেই মই শ্বুট কৰিছোঁ বা মই বনাইছোঁ এইটো কাৰণে যাতে আমাৰ অকণমান লাভ হয় কম টকাতে যাতে আমি ইনকুবেটৰ এটা বনাব পাৰোঁ এনেকুৱা ইনকুবেটৰ সৰুৰ পৰা সৰু চাইজৰ পৰা ডাঙৰ আকৃতিলৈ বহুত ইচ্ছা কৰি অনুমান কৰি বনাব পৰা যায় ডিপেণ্ড কৰিব সেইটোৰ ওপৰত যে আমি কিমানকেইটা কণী উমনি দিবলৈ ওলাইছো আৰু এই এই যিটো ইনকুবেটৰ বা যিটো পাত্ৰৰ কথা কৈছো মই এইটো যদি ঘৰতে বনোৱাৰ চিন্তা এটা কৰা যায় চেষ্টা এটা কৰা যায় তেনেহ'লে আমি 3টা পাত্ৰ আমি ইউজ কৰিব পাৰিম 3টা বাকচ আমি ব্যৱহাৰ কৰিব পাৰিম প্ৰথমটো হৈছে কাগজৰ কাৰ্টন আৰু এনেকুৱা কাৰ্টনৰ ভিতৰত 10টা বা 15টা এনেকুৱা ইমানমান কণী উমনি দিব পৰা যাব তাতকৈ যদি বেছি উমনি দিয়াৰ কথা চিন্তা কৰা যায় কণী 20টা বা 30টা তেনেহ'লে আমাক সেই কাৰ্টনেৰে নহ'ব আমাক ডাঙৰ পাত্ৰ এটা লাগিব আৰু সেই পাত্ৰটো হৈছে সচৰাচৰ মই যিটো দেখিছো ব্যৱহাৰ কৰা বহুত ফাৰ্মিঙত মাছ বিক্ৰী কৰা যিবোৰ ডাঙৰ ডাঙৰ থাৰ্মকলৰ বাকচ আহে এনেকুৱা বাকচো ব্যৱহাৰ কৰিব পৰা যায় আৰু ইয়াতকৈ যদি ডাঙৰ আমি 100ৰ ওপৰত যদি আমি ইচ্ছা কৰোঁ কণীৰ পৰা পোৱালি উলিয়াবৰ কাৰণে তেনেহ'লে ডাঙৰ টিঙৰ বাকচ লাগিব একেবাৰে ট্ৰাংকৰ নিচিনা গতিকে বাকচ যিয়েই নহওক আমি এই ভিডিঅ'টিত আমি চাওঁ আহক যে আমি ঘৰতে কেনেধৰণে ইনকুবেটৰ নিজে সাজি উলিয়াব পাৰোঁ অতি কম খৰচত ইয়াৰ বাবে প্ৰথমতে আমাক লাগিব এটি থাৰ্মকলৰ বাকচ যাক সাধাৰণতে কোনো মাছ বিক্ৰেতাৰ পৰাও আমি গ্ৰহণ কৰিব পাৰোঁ তাৰপিছত আমাক লাগিব 2-3 মিটাৰমান তাঁৰ 60 বা 100 ৱাটৰ এটা বাল্ব হোল্ডাৰ এখন সৰু ফেন ইনকুবেটৰৰ ভিতৰত টেম্পাৰেচাৰ কণ্ট্ৰলিঙৰ কাৰণে এখন চাৰ্কিট ইয়াক কোনো ইলেক্ট্ৰিকেল পাৰ্টছ পোৱা দোকানত খুব সহজতে পোৱা যায় আৰু 12 ভল্টৰ এটা এডাপ্টৰ এইটোৱেই হৈছে সেই ইনকুবেটৰটো ইয়াৰ ভিতৰত কোনটো বস্তু কেনেধৰণে লগোৱা আছে ইয়াৰ বিষয়ে অকণমান জানি লওঁ আহক এইখন হৈছে সৰু ফেনখন ভালদৰে মন কৰক ফেনখন ৰাখি থোৱা আছে বাকচটো একেবাৰে সমাজত আৰু ইয়াক ওলোমাই ৰখা হৈছে এডাল শকত তাঁৰৰ সহায়ত আৰু এইটো হৈছে 60 বা 100 ৱাটৰ বাল্বটো এটা হোল্ডাৰৰ লগত লাগি আছে আৰু ইয়াৰ ঠিক পিছফালে আছে টেম্পাৰেচাৰ কণ্ট্ৰল কৰা চাৰ্কিটখন
যিটো 12 ভোল্টৰ এডাপ্টৰ আৰু লগত 2 3 মিটাৰমান দীঘল তাৰ এতিয়া সুইচ অন কৰাৰ পিছতে টেম্পৰেচাৰ আহি গৈছে এয়া বাল্ব অন হৈ গ'ল আৰু ফেনখনো ঘূৰিবলৈ আৰম্ভ কৰিছে ফেনখনৰ কামে হৈছে গোটেই গৰম বতাহটোক গোটেই বাকচটোৰ ভিতৰতে ঘূৰাই ৰখা এয়া আমাৰ ইনকিউবেটৰ ৰেডি হৈ গ'ল এতিয়া To the ground, you're dragging me. It's constantly. No, I won't make a sound. I love the pain. Hey, keta hol quail sorai koni. Bhalke monkorok koni poti tu koni upote ekota kota dag eta spot diya ase hiujia rongre. Yar karon tu moi baru episode kom. এই কণীকেইটা ইনকিউবেটৰৰ ভিতৰত উমনি দিয়াবৰ কাৰণে আমি গোটেই বাকচটোৰ ভিতৰত অকণমান টুগুৰি থৈ দিছোঁ যিখিনিৰ ওপৰত কণীকেইটা থোৱা যাব আৰু ইয়াৰ একাষে এটা সৰু প্লাষ্টিকৰ বাতিত অকণমান পানী ৰাখিছোঁ টুগুৰিখিনিৰ ওপৰতে গোটেইকেইটা কণী ভালদৰে সজাই প্ৰায় 18 দিনসমূহ ৰখিব লাগিব মাজে মাজে চাই থাকিব পাৰোঁ আমি আৰু 18 দিন পিছতে ইয়াৰ পৰা পোৱালি ওলোৱা আমি দেখা পাম বৰপেটা জিলাৰ সৰভোগ নামৰ ঠাইটুকুৰাত মোৰ ভাগিন এজন থাকে যিয়ে নেকি এনেকুৱা ধৰণৰ থাৰ্মকলৰ সহায়ত নিজে ইনকিউবেটৰ এটা ঘৰত বনাই বৰ্তমান কোৱেল চৰাই বা বতা চৰাইৰ ফাৰ্মিং আৰম্ভই কৰিছে গতিকে মোৰ দৰ্শকসকললৈ অনুৰোধ যদিহে কোনোবা ইচ্ছা কৰে এনেকুৱা ধৰণৰ নিজে বনাবৰ কাৰণে বা যদি ইচ্ছা কৰে কিনিবৰ কাৰণে তেনেহ'লে মই তেখেতৰ নাম্বাৰ মই দি দিছোঁ ডিছপ্লেখনত গতিকে কণ্টেক্ট নাম্বাৰ মই দি দিছোঁ গতিকে ইচ্ছা কৰা ব্যক্তিসকলে তেওঁলোকক যোগাযোগ কৰি তেওঁলোকক কথা পাতি যাৰ নাম বিভূতি বৰুৱা তেওঁলোকক কথা পাতি ক্ৰয় কৰিব পাৰে অতি কম টকাতে তেওঁ দিয়াৰ এটা চেষ্টা কৰিম বুলি মোক কৈছে কথাটো কিন্তু এটা কথা ঠিক যে বজাৰত যদি আমি এনেকুৱা ইনকিউবেটৰ কিনিবলৈ যাওঁ তেনেহ'লে বহুত মিনিমাম 10,000 টকা মই আগতেও কৈছোঁ 10,000 টকা পৰিবই গতিকে তেওঁ হাৰ্ডলি 2,000 বা 3,000 টকাৰ ভিতৰতে তেওঁ এনেকুৱা ইনকিউবেটৰ সাজি উলিয়াইছে নিজেও আৰু মোক কৈছে যে কাৰোবাক লাগিলে মই দিব পাৰিম গতিকে কণ্টেক্ট নাম্বাৰটো যোগাযোগ কৰিলে হ'ল আৰু আজিৰ ভিডিঅ'টো এইখিনিয়ে পুনৰ আজি নতুন ভিডিঅ'ত খুব সোনকালে লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ আহোঁ ধন্যবাদ